প্ৰকাশ দাই চন্দ্ৰক মাৰিব বিচাৰিছে, কিন্তু কিয়? কিয়বোৰ নিজে ভাবিলে ওলাব। মোৰ লগত কথা পাতি সময় নষ্ট কৰাতকৈ চন্দ্ৰক গাঁৱৰ পৰা পঠিওৱাগৈ তুমি। থেংক ইউ বৌ, কিন্তু চন্দ্ৰই গাঁও এৰি নাযায়। পুতেৰে ড্ৰাগছৰ ব্যৱসায় কৰে নে নকৰে? ছাৰ, এইবোৰ ক'ৰ পৰা আহিছে মই নাজানো ছাৰ। কোনোবাই ইচ্ছা কৰি ইয়াত থৈ গৈছে ছাৰ, মই নাজানো ছাৰ। নাজানো? হা, নাজানো। ৰজা ৰাণী নিশা 8:30 বজাত আৰু 11 বজাত কেৱল ৰেঙনিত।